আজি দিনৰ ডেৰ বজাৰ পৰা দুই বজাৰ ভিতৰত নিজৰ দুজনী কন্যা সন্তানৰ সৈতে নিজৰ মাকে গা ধুবলৈ আহিছিলে আমাৰ ইয়াৰ নদীত আৰু তেওঁলোক নৈপৰীয়া হয় যিহেতু মথাউৰিৰ ওচৰতে তেখেতসকলৰ ঘৰ আৰু তেওঁলোকে আহি গা ধোৱা অৱস্থাতে প্ৰথমতে এজনী উটি যোৱাত দুজনীয়ে উদ্ধাৰ কৰিবলৈ যায় তিনিজনী উটি যায় আৰু দলঙেৰে আহি থকা বাটৰুৱাই তেওঁলোকক দেখা পায় দেখা পোৱাৰ লগে লগে তললৈকে অহালৈকে দুজনক তেওঁলোকে দেখা নাপালে দুজন ইতিমধ্যে উটি গ'ল আৰু এজনক তেওঁলোকে উদ্ধাৰ কৰিলে তাৰপিছত পুলিচক খবৰ দিয়া হ'ল আৰু খবৰ দিয়াৰ পিছতে পুলিচে এছ ডি আৰ এফক লৈ ইয়ালৈ আহিল ইতিমধ্যে এছ ডি আৰ এফে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এতিয়ালৈকে কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই এইটো বৰনদ নদী আৰু আমাৰ ডুমনি চকী দৰং হয় মাতৃ কন্যা সন্ধানী হৈ আছে তিনিজন তিনিজনী আছিলে দুজনী দুজনীক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই ইতিমধ্যে ৰাইজে এজনক এজনীক উদ্ধাৰ কৰিছে ঘৰত আছে ইয়াত আছিলে কিন্তু তেখেতৰ মানসিক অৱস্থা ভাল নহয় যিহেতু নিজৰ মাক আৰু তেখেতৰ ভনীয়েক ইতিমধ্যে নৈত উটি গৈছে সেয়ে তেখেতৰ মানসিক অৱস্থা ভাল নহয় কাৰণে তেখেতক ওচৰ চুবুৰীয়া ঘৰতে ৰাখিছে সম্ভৱত বয়সটো আনুমানিক বহুত ডাঙৰ হ'ল নাবালক বুলি ক'ব পাৰি নাবালক বুলি ক'ব পাৰে আৰু দেউতাকে নিজেই উদ্ধাৰ অভিযান কৰিছিল নদীত নামিছিল আৰু স্থানীয় বহু যুৱকে ইয়াত এছ ডি আৰ এফ আহি নোপোৱাৰ আগলৈকে এই নদীত তেখেতৰ উদ্ধাৰ নিজে চলাইছিল কিন্তু তেখেতসকলক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই চিকিৎসা কৰা হোৱা নাই যিহেতু তেখেতৰ বহুত এটা তেনেকুৱা ইঞ্জিয়ৰ হোৱা নাই তেখেতক ঘৰতে ৰাখিছে ইতিমধ্যে আৰু বাকী দুজনীৰ খবৰ এতিয়ালৈকে পোৱা নাই আৰু খবৰটো ভাল আহিলে নিশ্চয় সকলোৱে ভাল পাব আৰু আমিও আশা ৰাখিছোঁ এনেকুৱা যাতে আৰু নহওক আৰু সকলোৱে বৰ্তমান আমি চিনচিয়াৰ হোৱা উচিত কাৰণ নৈ এতিয়া বাঢ়নী পানী আৰু সময়খিনি তেনেকুৱা আমি সকলোৱে সজাগ সচেতন হ'বৰ দৰকাৰ হ'ল দিনৰ ডেৰ বজাৰ পৰা দুই বজাৰ ভিতৰত নিজৰ দুজনী কন্যা সন্তানৰ সৈতে নিজৰ মাকে গা ধুবলৈ আহিছিলে আমাৰ ইয়াৰ নদীত আৰু তেওঁলোক নৈপৰীয়া হয় যিহেতু মথাউৰিৰ ওচৰতে তেখেতসকলৰ ঘৰ আৰু তেওঁলোকে আহি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।